এটা কথা জীৱনত সদায় মনত ৰাখিব যে আপোনাৰ জীৱনত কেৱল আপুনিয়েই পাৰ্মানেণ্ট বাকী সকলোবোৰ টেম্প'ৰাৰী জীৱনত যদিহে সফলতা পাবলৈ বিচাৰিছে তেনেহ'লে এই নিয়মটো সকলো সময়তে মনত ৰাখিব কেতিয়াও নিজকে মিছা কথা নক'ব এই জীৱনটোত যিটো পোৱাৰ বাবে ইমান ব্যাকুলতা ইমান অস্থিৰতা সেইটো যদি আমি পায়ো যাওঁ সেই প্ৰাপ্তিয়ে যে পূৰ্ণতা দিব তাৰ কোনো নিশ্চয়তা নাই আপোনাক ভাঙিব বিচৰা মানুহৰ সংখ্যা কেতিয়াও নকমে সেয়েহে আপুনি নিজকে গঢ়িব শিকক নিজকে এনেদৰে গঢ়ি লওক যিজনে আপোনাক অসন্মান কৰিছে অৱহেলা কৰিছে অযোগ্য বুলি ভাবি এৰি গুচি গৈছে তেওঁলোকে যেন এদিন আপোনাক দেখি আফচোচ কৰে যিকোনো পৰিস্থিতিত যদি আপুনি শান্ত থাকিবলৈ শিকি যায় তেতিয়াহ'লে বুজি ল'ব কোনো বাধাই আপোনাক আৰু ৰখাব নোৱাৰে বৃষ্টিৰ অবিহনে যিদৰে ৰামধেনু দেখা নাযায় তেনেদৰে ব্যৰ্থতাৰ অবিহনে সফলতা পোৱা নাযায় আনে কি ভাবিছে আনে কি কৰিছে এইবোৰ ভাবি কেতিয়াও একো নকৰিব মনত ৰাখিব জীৱন আপোনাৰহে আনৰ নহয় দুখন হাতে একেলগে দহজনক মাৰিব পৰা নাযায় কিন্তু দুহাত জোৰ কৰি একেলগে এশজনৰ মন জয় কৰিব পৰা যায় পৰিকল্পনা কৰি ঠগিব পৰা যায় সঁচা কিন্তু পৰিকল্পনা কৰি কাকো ভাল পাব পৰা নাযায় যাৰ যোগ্যতা যিমান কম আনক খুচৰাৰ দক্ষতা তেওঁৰ সিমান বেছি মন বেয়া হ'বই বেয়া সময় আহিবই মানুহে কথা শুনাবই আপুনি ধৈৰ্য ধৰক অপেক্ষা কৰক পৰিশ্ৰম কৰি যাওক চাব আপুনি সফলতা পাবই আপুনি যদি আনৰ জীৱনত আশাৰ দ্বীপ জ্বলায় তেনেহ'লে তাৰ পোহৰে আপোনাৰ আগুৱাই যোৱাৰ পথো উজ্জ্বল কৰিব মানুহে তেতিয়ালৈকে আপোনাক ভাল বুলি ক'ব যেতিয়ালৈকে আপুনি তেওঁলোকৰ অন্যায় বৈ মুখ বন্ধ কৰি সহ্য কৰি থাকিব কথা হজম কৰিবলৈ শিকক এইটো বহুত ডাঙৰ গুণ জীৱনত জয়ী হোৱাত সহায় কৰিব আপোনাক কেতিয়াও তৰ্ক কৰি জয়ী হ'বলৈ নাযাব এইটো মাথো সময়ৰ অপচয়হে আপুনি আপোনাৰ বিবেক লৈ নিজৰ পথত চলক যিজনে আপোনাক চিনিবলৈ বিচাৰিছে তেওঁ নিশ্চয় চিনিব যিজনে আপোনাক বুজিবলৈ বিচাৰিছে তেওঁ নিশ্চয় বুজিব জীৱনত এই দুজন মানুহক কেতিয়াও পাহৰি নাযাব সেইজন ব্যক্তি যিজনে আপোনাৰ সফলতাৰ বাবে সকলো হেৰুৱায় আপোনাৰ দেউতা সেইজন ব্যক্তি যিজনে আপোনাৰ কষ্টৰ দিনবোৰত আপোনাৰ লগত থাকে আপোনাৰ মা এটা ভোকাটোৰ পেপে এটা খালী পকেপে আৰু এখন ভঙা হৃদয়ে আপোনাক যি শিক্ষা দিব পৃথিৱীৰ কোনো কিতাপে আপোনাক সেই শিক্ষা দিব নোৱাৰে সৰুতে আমি পেঞ্চিল ব্যৱহাৰ কৰিছিলোঁ এতিয়া কলম ব্যৱহাৰ কৰোঁ কাৰণ সৰুতে কৰা ভুলবোৰ সংশোধনযোগ্য আছিল কিন্তু এতিয়া কৰা ভুলবোৰ সংশোধনযোগ্য নহয় ব্যৰ্থ হোৱাৰ উপায় বহুত আছে কিন্তু সফল হোৱাৰ একমাত্ৰ উপায় হ'ল চেষ্টা কোনেও নাচায় আপুনি তেওঁৰ কাৰণে কি কৰিছে কেৱল মাত্ৰ চাই আপুনি তেওঁৰ কাৰণে কি কৰা নাই এটি পাত্ৰই কলহক এদিন প্ৰশ্ন কৰিলে তুমি কিদৰে সকলো সময়তে যিকোনো অৱস্থাতে শীতল থাকা কলহে ক'লে মই সকলো সময়তে মনত ৰাখোঁ যে মই মাটিৰে তৈয়াৰী আৰু এদিন মাটিতেই মিলি যাওঁ সেয়েহে কিহৰ খং কিহৰ অহংকাৰ নিজকে কঠিন জীৱনত অভ্যস্ত কৰক কাৰণ বিলাসিতা চিৰস্থায়ী নহয় কেতিয়াও এনেকুৱা কাকো নিজৰ পৰা আঁতৰাই নিদিব যিজনে আপোনাক ভাল পায় যিজনে আপোনাক অনুভৱ কৰে যিজন আপোনাৰ প্ৰতি যত্নশীল কাকো হহুৱাব নোৱাৰিলে অন্তত কাৰো চকু পানীৰ কাৰণ নহ'ব কাৰণ মানুহৰ প্ৰতিটোপাল চকু পানী অভিশাপ হৈ আপোনাৰ জীৱনত পৰিব ৰূপ দেখাই কেতিয়াও সন্মান পোৱা নাযায় টকা দি কেতিয়াও ভালপোৱা কিনিব পৰা নাযায় আপুনি যিমানেই মূল্যৱান হ'ব সিমানেই বেছি আপুনি সমালোচনাৰ পাত্ৰ হ'ব জীৱনৰ এটা মুহূৰ্তও যদি এনেই ব্যয় হৈ যায় তেনেহ'লে সেইটো কোটি কোটি স্বৰ্ণমুদ্ৰা দিও ঘূৰাই পোৱা নাযায় সেয়েহে এনেই সময় নষ্ট কৰাতকৈ আৰু ডাঙৰ ক্ষতি একো নাই এই পৃথিৱীত হিংসা ত্যাগ কৰিব হ'লে সকলোতকৈ আগত প্ৰয়োজন আনৰ প্ৰতি ভালপোৱা আৰু বিশ্বাসৰ